পালন কৰিম জন্মাষ্টমী সকলোকে মই জন্মাষ্টমীৰ শুভকামনা দিলোঁ এতিয়া আমি জন্মাষ্টমীৰ চাওক আপুনি ৰেডি কৰি থৈ দিছোঁ এতিয়া বলক আমি ব্লাষ্ট কৰোঁ আৰু মই এটা তাত ফাকুৱা দিছোঁ আৰু তাৰ ভিতৰত বোমা দিছোঁ বোমাটো মই ইলেক্ট্ৰিকেলি কানেক্ট কৰি দিছোঁ ইলেক্ট্ৰিকেলি কেনেদৰে কানেক্ট কৰি দিছোঁ আপোনালোকক পিছত এটা নেক্সট ভিডিঅ'ত জনাই দিম আপোনালোকক যদি লাগে কমেণ্ট কৰি জনাব গতিকে বলক আমি ব্লাষ্ট কৰোঁ বলক আমাৰ ব্লাডতে লিখা আছে ডেঞ্জাৰৰ খেলুৱৈ বুলি আপোনালোকে যাতে এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট ঘৰত কৰিবলৈ বা আন ক'ৰবাত কৰিবলৈ ট্ৰাই নকৰে It's all about humanity.